আৰু এতিয়া ঘৰ আহি পালোহি ভিডিওটো দিয়াৰ আগতে আপোনালোকক দুটামান কথা কৈ লওঁ কাৰণ বৰ বেছি বিশেষ একো ভিডিঅ' কৰিবলৈ নোৱাৰিলোঁ কাৰণ দেৰিকৈ গৈছোঁ ঘৰৰ পৰা আৰু বহুত কিবাকিবি ভাবি যাওঁ ভিডিঅ' এনেকৈ বনাম তেনেকৈ বনাম ভিডিঅ'টো এনেকৈ কৰিম তেনেকৈ কৰিম কিন্তু নহয়গৈ বাকী যি কি নহওক গ'ল ভালে ভালে সৰস্বতী পূজাটো আৰু মইতো কলেজৰ আজি এবছৰ ডেৰ বছৰে হৈ গ'ল তাৰপিছত মানে আগৰ যোনটো উৎসাহ যে সৰস্বতী পূজাত কি পিন্ধিম কেনেকৈ যাম কি কৰিম বা উফ কি মানে মানে আগ ইমান দিনৰ আগৰ পৰা মানে ভাবি থাকোঁ মানে এইটো কৰিম সেইটো কৰিম কিন্তু সেইটো ফিলিংছ এতিয়া মানে গুচি গ'ল মনৰ পৰা মানে মোৰ ক্ষেত্ৰত দেই বিয়াও হ'লোঁ বিয়া হোৱা বুলি কথাটো নহয় মানে যিহেতু আগতে স্কুল বা কলেজ হওক মূৰ্তি আনিবলৈ যাওঁ কলেজ চফা কৰোঁ মানে কিমান ফূৰ্তি লাগে এইটো কৰিম সেইটো কৰিম ডেকৰেশ্যন বা মানে আদি কৰি কিমান ভাল লাগে আগদিনাখনলৈকে ৰাতিলৈকে কাম হয় মানে কৰিয়ে ভাল লাগে লগৰখিনিৰ লগত কিন্তু এতিয়া মানে সেইটো উৎসাহ নাইকিয়া হ'ল কলেজৰ পৰা ওলাই আহিলোঁ সেইটো মানে যোনটো আগতে থাকে মানে ফিলিংছটো সেইটো ফিলিংছ একেবাৰে নাই আৰু মানে মোৰ ৰাতি যোনযোৰ পিন্ধিম বুলি ভাবি আছিলোঁ সেইযোৰ পিন্ধা নহ'ল যিহেতু ইমান বৰষুণ ৰাতিপুৱাতো ভাবিছিলোঁ ৰ'দে নিদিবই নেকি নেযাওঁ নেকি সেনেকৈ বুলি ভাবিলোঁ তাৰপিছত যোনযোৰ পিন্ধিছিলোঁ সেইযোৰ খুলি থৈ গ'লোঁ মানে পাটৰ আছিলে তাৰপিছত একদম আপোনালোকে দেখিছিলে চাগে পূজাত শাড়ীখন পিন্ধিছিলোঁ সেইখনকে লগাই গ'লোঁ এতিয়ানো ইমান ইচালি ইচালি লাভো নাই মানে যিহেতু ইমান বৰষুণ আৰু ঠাণ্ডা আপোনালোকেতো নিজে গম পাইছে এইকেইদিন কিমান ঠাণ্ডা পৰিছে চুৱেটাৰ নিপিন্ধাকৈ একো মানে কাম কৰিব নোৱাৰি সেয়েহে আগৰ পুৰণা এখনকে পিন্ধি গ'লোঁ আৰু মানে কি হয় কাপোৰ নথকা নহয় মানে দেই নতুন কাপোৰ আনি থোৱা আছিলে কিন্তু মানে কি হয় মানে এইটো নিপিন্ধো সেইটো নিপিন্ধো কৈ কৈ মানে সেই পুৰণাকেইটাই মানে পিন্ধি যাবলগীয়া হয় তেনেকুৱা হয় মোৰ ক্ষেত্ৰত দেই তাৰপিছত তাকে পিন্ধি ওলাই মেলি গ'লোঁ 12:30 বজাত গ'লোঁ আৰু অকণমানে ভিডিঅ' কৰি আনিছোঁ ভাবিলোঁ আপোনালোকৰ আগত আগবঢ়াওঁ ভিডিঅ'টো চাই আপোনালোকৰ কেনেকুৱা লাগিলে জনাব আৰু মোক কেনেকুৱা লাগিছিলে যদি জনাব অকণমান মেকআপ কৰিছিলোঁ এয়া দেখিছেনে কেনেকুৱা লাগিছে জনাব পাৰিছেনে নিজে কৰিবলৈ আৰু সেয়াই আৰু ভিডিঅ'টো তেন্তে চাওঁ বলক আৰু লগৰখিনিৰ লগত ফটো আছে মৰা তাকে এড কৰি দিম তেন্তে চাওঁ বলক হেল্ল' এভৰিৱান গুড মৰ্ণিং আৰু আজি হৈছে হেল্ল' এভৰিৱান গুড মৰ্ণিং আৰু আজিটো হৈছে মানে আজি হৈছে 5 ফেব্ৰুৱাৰী আৰু আজি ছোৱালীসকলে পূৰা সাজি কাচি নিজকে অকণমান ধুনীয়া কৰি ওলাই যাব সকলোৱে আৰু মই এফালে ৰেডি হৈ ল'লোঁ এফালে মাস্ক মেইন এখন পুৰণা শাৰী হয় আগতে মই পূজাত পিন্ধিছোঁ আপোনালোকে দেখিছে চাগে আচলতে কি হ'ল যোনযোৰ কাপোৰ পিন্ধিব ওলাইছিলোঁ বতৰটো ইমান বেয়া সেয়েহে নিপিন্ধিলোঁ ইয়াকে পিন্ধি লৈছোঁ আৰু এতিয়া বোৱাৰী মানুহ কোনেনো চাব এতিয়া ওলাই লৈছোঁ আপোনালোকে চাই থাকক ভিডিঅ'টো আৰু এতিয়া মই কলেজ আহি পালোহি এয়াই হৈছে আমাৰ দুলিয়াজান ছোৱালী মহাবিদ্যালয় আৰু এয়া সকলো পূজা কৰি আছে তাৰে অকণমান আপোনালোকক ভিডিঅ' কৰি দেখাইছোঁ আৰু এয়া হৈছে আমাৰ মূৰ্তি প্ৰিন্সিপাল মেম ভাইচ প্ৰিন্সিপাল মেম সকলোৱে পূজা কৰি আছে অকণমান দেখাই দিছোঁ আপোনালোকক আমাৰ কলেজৰ কিছু দৃশ্য আৰু আগলৈ আপোনালোকে ভিডিঅ'টি চাই থাকক সকলোবিলাক দেখা পাব অলপ অলপ আৰু এয়াই হৈছে আমাৰ দুলিয়াজান গাৰ্লছ কলেজ এয়া অকণমান দেখাই দিছোঁ সন্মুখৰ পৰা আচলতে সকলোবিলাক আহিছে ছোৱালী ল'ৰা সকলোবিলাকে আহিছে তাৰে অকণমান ভিডিঅ' কৰি আপোনালোকৰ আগত আগবঢ়াইছোঁ আৰু ভিডিঅ'টো চাই আপোনালোকৰ কেনেকুৱা লাগিলে জনাব কোনোবা যদি ভিডিঅ'ত ওলাইছে মানে চিনাকি কমেণ্ট কৰিব আৰু এতিয়া আমি খাব লৈছোঁ খিচিৰি এফালে খেত বহিলে ময়ো বহি আছোঁ মানে খাই আছোঁ অকণমান ভিডিঅ' কৰি আপোনালোককো দেখাই দিছোঁ সঁচাকৈ খুব ভাল লাগিছে এয়া আগলৈ ভিডিঅ'টো চাই থাকক চবকে দেখাই দিছোঁ এইফালে এইফালে মুখ কৰি আছে চবে গান ভৰাই দিব লাগিব
আৰু এতিয়া আমি গৈ আছোঁ গাভৰু দলং, মানে এখেতৰ লগত গৈছে ৰশ্মি মোৰ লগৰজনী আৰু মই স্কুটি চলাই আছোঁ। মোৰ পিছত গৈছে ৰুমি, যিহেতু তেহেঁতি দুইজনীয়ে স্কুটি চলাব নাজানে সেয়েহে এনেকৈ যাবলগীয়া হৈছে। তেন্তে ব'লক এতিয়া গৈ লওঁ, আপোনালোকক ভিডিঅ' দেখাই আছোঁ, আপোনালোকে চাই থাকিব দেই। এতিয়া আমি আহি পালোহি গাভৰু দলং, এফালে ৰুমি ৰশ্মি, আৰু এতিয়া আমি খাবলৈ লৈ আনিছো। দেখাই দিয়া কি লৈ আনিছো, এইখিনি চিপ্ছ পানী। আমাৰ মানে আমি খিচিৰি খাই মেলি আহিলোঁ, এতিয়া অকণমান দেৰি ইয়াত থাকিম, মেলি ফটো চটো মাৰিম, ৰিলচ বনাম, তাৰপিছত যামগৈ আৰু ঘৰলৈ। আজি কেনেকুৱা লাগিছে কোৱা? ভাল লাগিছে। ৰুমি কেনেকুৱা লাগিছে আজি? ভাল লাগিছে, কিন্তু বতৰটো যেতিয়া ৰাতিপুৱা যেতিয়া বৰষুণ দি আছিলে মনটো সঁচাকৈ বহুত বেয়া লাগিছিলে, হয় নাই? এতিয়া খালি ভালে লাগিছে বাৰু। আৰু তোমাৰ কেনেকুৱা লাগিছে আজি মোৰ লগত ফুৰি তিনিবাৰ এবাৰ হাতি? তিনিবাৰ আছিল বুলি ফুৰিলা নি? তিনিবাৰ ঠিকে আছে। হে আমাৰ চেঙৰ নাখাওঁ।